নমস্কাৰ ইতিমধ্যে আমাৰ বিদ্যালয়সমূহৰ ছাত্ৰ-ছাত্ৰীসকলৰ আৰু শিক্ষকসকলৰ তথ্যসমূহ SDMIS আৰু TDMIS পৰ্টেলত আপডেট কৰাৰ সময় আহি পৰিছে আৰু সেই বিষয়লৈ ইতিমধ্যে যোৱা 14/6/2022 তাৰিখে এখন নটিফিকেশ্যন বাহিৰ কৰা হৈছে আৰু গতিকে মই বৰ্তমান সেই নটিফিকেশ্যনখনৰ ওপৰত ভিত্তি কৰিয়েই আপোনালোকক এই বিষয়ে কিছু কথা জনাবলৈ চেষ্টা কৰিম। গতিকে সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এডুচাইন্স স্কুলি অসমলৈ। কথা হ'ল কি ইতিমধ্যে যোৱা 14/6/2022 তাৰিখে অসম সৰ্বশিক্ষা অভিযান মিছনৰ ফালৰ পৰা এইখন নটিফিকেশ্যন বাহিৰ কৰা হৈছে আৰু এইখন আপোনালোকে দেখা পাইছে যে সমগ্ৰ শিক্ষাৰ মিছন ডাইৰেক্টৰৰ ফালৰ পৰা পঠোৱা হৈছে টু দ্য ইন্সপেক্টৰ অফ স্কুলছ অল ডিষ্ট্ৰিক্টছ, টু দ্য ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ অল ডিষ্ট্ৰিক্টছ আৰু টু দ্য ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ্ছ অল ডিষ্ট্ৰিক্টছ। চ' এই নটিফিকেশ্যনখনৰ মূল বিষয়বস্তু হ'ল আপডেশ্যন অফ SDMIS এণ্ড TDMIS, অৰ্থাৎ ইতিমধ্যে বিদ্যালয়সমূহে ৰিমছ পৰ্টেলত ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ তথ্যসমূহ এণ্ট্ৰি কৰিছিলে আৰু বৰ্তমান সেই ৰিমছ পৰ্টেলৰে আপডেটৰ কথা ইয়াত জনোৱা হৈছে। আচলতে যদিও আগতে আমাৰ ৰিমছ বুলি এটা পৰ্টেল আছিলে আৰু তাতে আমি ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ তথ্য আপডেট কৰিছিলোঁ, কিন্তু বৰ্তমান আপুনি যদি ইণ্টাৰনেটত গৈ ৰিমছ পৰ্টেল বিচাৰে তেনেহ'লে আপুনি ডাইৰেক্টলি ৰিমছ পৰ্টেলটো নাপাব। আপুনি SDMIS বা TDMISৰ যিটো লিংক দিয়া আছে ইয়াতে, সেই লিংকটো যদি আপুনি টাইপ কৰে তেতিয়া আপোনাৰ ৰিমছ পৰ্টেলটোৱে খোল খাব। অৰ্থাৎ আমাৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ তথ্যসমূহ আগতে আমি য'ত ৰিমছত উঠাইছিলোঁ বৰ্তমান তাৰে আপডেটৰ কাম ইয়াত দিয়া হৈছে আৰু সেই কামখিনি আমাক কৰিবলৈ দিছে অহা 30 জুনৰ ভিতৰত। কাৰণ যিহেতু ইয়াৰ শেষৰ পইণ্টটোত অৰ্থাৎ 10 নম্বৰ পইণ্টটোত লিখা আছে যে অল দ্য এবভ ডিটেইলছ শুড বি ভেৰিফাইড এণ্ড আপডেটেড এট স্কুল অৰ ক্লাষ্টাৰ or block and district level and process should be completed by 30 June 2022. অৰ্থাৎ আমাৰ গোটেইখিনি কাম 30 জুনৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ দিছে। কোনো কথা নাই, কথা হ'ল কি আমি কেনেধৰণে আপডেট কৰিম। ইয়াতে এটা লিংক দিয়া হৈছে, লিংকটো আপোনালোকে দেখিছে যে SDMIS-SSA-assam.gov.in এই লিংক হয়, কিন্তু এই লিংকটো যেতিয়া আপুনি নেটত খুলিব তেতিয়া আপুনি ডাইৰেক্টলি ৰিমছ পৰ্টেলটোৱে খোল খাব, অৰ্থাৎ এনেধৰণে। আৰু ইয়াতে আপোনাৰ মেইন পইণ্টছকেইটা মই জনাই দিব বিচাৰিছোঁ। বাকীখিনি আপোনাৰ আপডেট যিহেতু অলৰেডি আপোনালোকে ডাটাখিনি উঠাই থোৱা আছে, গতিকে বৰ বিশেষ কাম নাই। মাত্ৰ নতুন ষ্টুডেণ্টছখিনি এণ্ট্ৰি কৰিব লাগিব আৰু পুৰণা ষ্টুডেণ্টছখিনি আপোনালোকে প্ৰম'ট কৰিব। বাকী নতুন যদি কোনো শিক্ষক আছে সেইখিনি আপোনালোকে এণ্ট্ৰি কৰিব লাগিব। বাকী আপোনালোকৰ যদি কিবা কোৱালিফিকেশ্যন চেঞ্জ হৈছে, মানে যদি কোনোবাই কিবা নতুনকৈ কিবা চাৰ্টিফিকেট বা ডিগ্ৰী লৈছে তেনেহ'লে সেইটো তাত আপডেট কৰিব পাৰে। এতিয়া কথা হ'ল কি ইয়াৰ পইণ্টছখিনি আমি এবাৰ চাওঁ। আৰু ইয়াৰে এতিয়া প্ৰথম পইণ্টটো দিয়া আছে দ্য আপডেশ্যন উইল বি ফৰ অল মেনেজমেণ্ট স্কুলছ ইনক্লুডিং প্ৰাইভেট স্কুলছ। অৰ্থাৎ আমাৰ ইয়াত সকলো ধৰণৰ বিদ্যালয় মানে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহো SDMIS আৰু TDMIS পৰ্টেলত নিজৰ বিদ্যালয়ৰ অৰ্থাৎ ছাত্ৰ ছাত্ৰীৰ শিক্ষকৰ তথ্যখিনি উঠাব লাগিব। 2 নম্বৰ পইণ্টটো আছে দ্য চেঞ্জ অফ মেনেজমেণ্ট এণ্ড কেটেগৰী অফ স্কুলছ শুড বি ৰিফ্লেক্টেড এজ পাৰ UDAS প্লাছ 2021-22। অৰ্থাৎ বিদ্যালয়ৰ যিটো মেনেজমেণ্ট এণ্ড কেটেগৰী, অৰ্থাৎ যিহেতু আপোনালোকৰ বিদ্যালয় আমাৰ যিটো মেনেজমেণ্ট পৰিচালনা সমিতি, অৰ্থাৎ আমাৰ যিহেতু আমাৰ কোনো স্কুল যদি এমেলগেমেশ্যন হৈ গৈছে তেনেহ'লে আমাৰ এমেলগেমেটেড স্কুলৰ ক্ষেত্ৰত কি হয়, LP আৰু ME ক্ষেত্ৰত আপোনাৰ SMC থাকে, কিন্তু হাইস্কুলৰ ক্ষেত্ৰত আমাৰ SMDC থাকে। গতিকে আমাৰ মেনেজমেণ্টটো সেইখনতে সলনি হৈ যাব যদিহে বিদ্যালয়খন এমেলগেমেশ্যন হৈ গৈছে। আৰু তেনে ক্ষেত্ৰত আমাৰ স্কুলখনৰ কেটেগৰীটো সলনি হৈ যাব। LP হ'লে বা UP যদি আছিলে তেনেহ'লে আপোনাৰ হাইস্কুল বা এনেকৈ আহিব, ছেকেণ্ডেৰী স্কুল বুলি আহিব। গতিকে সেই বস্তুটো আপোনাৰ সলনি হ'ব। গতিকে সেইখিনি আমাৰ এজ পাৰ UDAS প্লাছ 2021-22 হিচাপত এইখিনি হ'ব। 3 নম্বৰ পইণ্টটো আছে দ্য অল দ্য নিউলি কভাৰ্ড আদৰ্শ বিদ্যালয় মডেল স্কুল ইন ট্ৰি গাৰ্ডেন স্কুলছ হেভিং ডাইচ কোড শুড বি আপডেটেড। অৰ্থাৎ যিখিনি আমাৰ বিদ্যালয় আদৰ্শ বিদ্যালয় বা মডেল স্কুল যিখিনি আছে টি গাৰ্ডেনৰ, যাৰ ডাইচ কোড আছে তেওঁলোকেও তথ্যখিনি আপডেট কৰিব। কিন্তু 4 নম্বৰ পইণ্টটো অকণমান গুৰুত্বপূৰ্ণ পইণ্ট, ইয়াতে দিয়া আছে যে অল ছাচ স্কুলছ শুড বি কমিউনিকেটেড টু MIS ছেকশ্যন অফ SMO ফৰ আপডেশ্যন অফ স্কুল লিষ্ট ইন SDMIS। এই যিখিনি নিউলি কভাৰ্ড বিদ্যালয় বুলি কৈছে সেই বিদ্যালয়সমূহৰ তথ্যখিনি আপডেটৰ ক্ষেত্ৰত তেওঁলোকে অকণমান এটা বেলেগ ব্যৱস্থা ল'বলগীয়া হ'ব পাৰে। মানে MIS ছেকশ্যন অফ SMO, অৰ্থাৎ SMO মানে হ'ল আপোনাৰ ষ্টেট মিছন অফিচ। চ' ষ্টেট মিছন অফিচৰ যিটো MIS ছেকশ্যন আছে, মেনেজমেণ্ট এণ্ড ইনফৰমেশ্যন ছিষ্টেম আছে, তেওঁলোকৰ লগত যোগাযোগ কৰিব লাগিব। তেতিয়াহে তেওঁলোকৰ যিটো SDMIS-ত তেওঁলোকৰ যিটো আগতে নামটো লিষ্টিং হৈ আছিলে বিদ্যালয়খনৰ, সেই তথ্যখিনি আপডেট কৰিবৰ কাৰণে তেওঁলোকে
ষ্টেট মিছন অফিচৰ MIS ছেকশ্যনৰ লগত যোগাযোগ কৰিবলৈ জনোৱা হৈছে বাকিখিনি পইণ্ট হ'ল আপোনাৰ 5 নম্বৰ পইণ্টটো আছে যে ডাটা এণ্ট্ৰি অফ নিউ ষ্টুডেণ্টছ ইন দ্য ক শ্ৰেণী অনলি The students of rest of the classes will be promoted or transferred to next higher class in the same school or other school. So ইয়াতে এটা কথা কোৱা হৈছে যে অৰ্থাৎ বিদ্যালয়সমূহৰ যিখিনি নতুন ষ্টুডেণ্টছ ঠিক ক শ্ৰেণী বা এনেধৰণৰ নতুন ষ্টুডেণ্টছখিনি আমি তাতে এণ্ট্ৰি কৰিম আৰু বাকী থকা ষ্টুডেণ্টছখিনি আমি জাষ্ট প্ৰমোট কৰি দিম এইটো এটা চিম্পল কথা আপোনালোকে আগতে কৰিছে এই কামটো আৰু ইয়াতে লিখা আছে যে দ্য ষ্টুডেণ্ট ডিটেইলছ অলছ' নিড টু বি আপডেটেড The migration and e-learning mode should be updated. So সেইখিনি আমাৰ যদি বেলেগৰ পৰা ক'ব আহিছে বা ষ্টুডেণ্টছৰ যিখিনি ডিটেইলছ আছে সেইখিনি আমি আপডেট কৰিম মানে কথা হ'ল কি আমি ষ্টুডেণ্টছবিলাকৰ ধৰি লওক আপোনাৰ বিদ্যালয়ত নতুন ষ্টুডেণ্টছ আপোনালোকে এণ্ট্ৰি হৈছে আপোনালোকে আপডেট কৰিলে কিন্তু পুৰণাখিনি আমি জাষ্ট প্ৰমোট কৰি থৈ দিলোঁ এনেকৈ ৰাখিব নালাগিব যদিহে সেই ষ্টুডেণ্টটোৰ কিবা তথ্য পাতি সালসলনি হৈছে তেনেহ'লে আমি সেইখিনিও তাতে চেঞ্জ কৰি দিব লাগিব 6 নম্বৰ পইণ্টটো আছে দ্য Student of one school may be transferred to another school by generating transfer certificate through Dropbox. এই কথাটো অকণমান গুৰুত্বপূৰ্ণ কথা যদিহে কোনো স্কুলৰ পৰা অন্য স্কুললৈ কোনো ছাত্ৰ ছাত্ৰী ট্ৰান্সফাৰ হৈছে তেনেহ'লে এটা ট্ৰান্সফাৰ চাৰ্টিফিকেট জেনেৰেট কৰিব লাগিব আৰু সেইটো ড্ৰপবক্সৰ যোগেদি জেনেৰেট হ'ব আৰু সেইমতে আমি তথ্যখিনি আপডেট কৰিব লাগিব কিন্তু এই ক্ষেত্ৰত আপোনালোকে ডাইৰেক্টলি কামটো নকৰিব ড্ৰপবক্সৰ ব্যৱহাৰৰ ক্ষেত্ৰত আপোনালোকৰ কনচাৰ্ণ CRCC বা ব্লক MIS লগত যোগাযোগ কৰি ল'ব তাৰপিছতহে আপোনালোকে ট্ৰান্সফাৰ চাৰ্টিফিকেট জেনেৰেট কৰি ড্ৰপবক্সৰ কামটো কৰাটো সমীচীন হ'ব 7 নম্বৰ পইণ্ট দিয়া আছে দ্য অপশ্যন ইজ প্ৰভাইডেড টু ডিলিট ডুপ্লিকেট ষ্টুডেণ্টছ অৰ্থাৎ আমাৰ যদি কোনো ষ্টুডেণ্টৰ নাম ডাবল এণ্ট্ৰি হৈ থাকে বা বেছিকৈ থাকে তেনেহ'লে আমি ডিলিট কৰিব পাৰিম কিন্তু এটা কথা দিয়া আছে যে ইন কেছ অফ নেম অফ এ ষ্টুডেণ্ট ফাউণ্ড ইন টু মাল্টিপল স্কুলছ কনচেণ্ট অফ পেৰেণ্টছ শুড বি টেকন টু ৰেকৰ্ড দ্য নেম ইন ওৱান স্কুল অনলি এণ্ড নেম ইন আদাৰ স্কুল শুড বি ডিলিটেড চ' যদি কোনো ছাত্ৰ ছাত্ৰীৰ নাম দুখন বিদ্যালয়ত আছে অৰ্থাৎ আমাৰ তেনেকুৱা হৈ যায় সাধাৰণতে ভুল হৈ যায় বা ছাত্ৰ ছাত্ৰী ট্ৰান্সফাৰ হৈ গুচি যায় বেলেগ স্কুললৈ গুচি যায় কেতিয়াবা দুখন স্কুলত নাম থাকে তেনেহ'লে আমাৰ পেৰেণ্টছৰ কনচাৰ্ণ লৈ পেলাই কোনোবা এখন স্কুলৰ পৰা ডিলিট কৰি দিবলৈ কৈছে অৰ্থাৎ তেওঁ বৰ্তমান যিখন স্কুলত ছাত্ৰ বা ছাত্ৰীজনীয়ে পঢ়ি আছে ৰেগুলাৰলি গৈ আছে তাতে থাকিব তাতো বাকীখনত ডিলিট হৈ যাব কিন্তু পেৰেণ্টছক জনোৱাটো অকণমান গুৰুত্বপূৰ্ণ কথা 8 নম্বৰ পইণ্টটো দিয়া আছে চিমিলাৰলি দ্য টিচাৰ ডাটাবেছ হেজ টু বি অলছ' আপডেটেড দ্য নিউলি ৰিক্ৰুইটেড টিচাৰ্ছ শুড বি আপডেটেড চ' যিখিনি আমাৰ শিক্ষক আছে তেওঁলোকৰ তথ্যখিনিও আমি আপডেট কৰিব লাগিব আৰু যিখিনি নতুনকৈ বৰ্তমান ৰিক্ৰুইট হোৱা টিচাৰ আছে নতুনকৈ যিসকলে এপইণ্টমেণ্ট পাইছে তেওঁলোকৰ তথ্যখিনিও সেই বিদ্যালয়সমূহে পৰ্টেলত আপডেট কৰিব ইন কেছ অফ এমেলগেমেশ্যন অফ স্কুলছ ষ্টুডেণ্ট নিড টু মাৰ্চ ইন দ্য বেষ্ট স্কুল প্ৰভাইডেড নিউলি এডেড স্কুল এমেলগেমেশ্যন প্ৰচেছ ইন দ্য পৰ্টেল চ' এইটোতো আপোনালোকে জানে কাৰণ যদি স্কুলখন যদি আপোনালোকৰ স্কুলখন এমেলগেমেশ্যন হৈছে তেনেহ'লে সেইখন স্কুলৰ ছাত্ৰ বা ছাত্ৰীসকলৰ তথ্যখিনি আমাৰ বেষ্ট স্কুলত যিখন বেষ্ট স্কুল আছিলে তাতে তেওঁলোকৰ তথ্যখিনি আপডেট হ'ব বাকী আপোনাৰ শেষৰ পইণ্টটো আমি আলোচনা কৰিলোঁ এইটো আপোনাৰ 30 জুনৰ ভিতৰত কমপ্লিট কৰিবলৈ দিছে গতিকে সেইমতে আপোনালোকে কামখিনি কৰিলেই হ'ল এইখিনিতে এটা কথা কৈ থওঁ যে যিহেতু ইয়াতে আমাৰ SDMIS আৰু TDMIS-ৰ কম্বাইণ্ড পৰ্টেল আছিল ৰিমছ পৰ্টেল আৰু বৰ্তমান সেই একেটা বস্তুৱেই আপোনাৰ SDMIS-SSA.assam.gov.in বুলি যিটো পৰ্টেল বনোৱা হৈছে তাতে যিহেতু আপোনালোকে তথ্যখিনি আপডেট কৰিব কিন্তু যদিহে আপুনি এই ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হয় বা কেনেধৰণে আপোনালোকে তথ্যখিনি আপডেট কৰিব সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে তেনেহ'লে সেই বিষয়ত বনোৱা মোৰ দুটামান ভিডিঅ' আছিলে আপোনালোকে সেইকেইটা এই ভিডিঅ'টোৰ শেষৰ ফালে আপোনালোকে পাই যাব তাতে আপোনালোকে চেক কৰি ল'ব পাৰে বা আপুনি ওপৰৰ আই বাটনত ক্লিক কৰিও আপুনি তথ্যখিনি কেনেদৰে পৰ্টেলত এণ্ট্ৰি কৰিব বা আপডেট কৰিব সেইখিনি চাব পাৰিব গতিকে তথ্যখিনি আছিলে ইমানখিনিয়ে গতিকে এই বিষয়ে যদি আপোনালোকে আৰু কিবা জানিব বিচাৰে তেনেহ'লে তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি মোক জনাব পাৰিব গতিকে এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ লগ পাম তেতিয়ালৈকে ধন্যবাদ